দেখাত কেনেকুৱা সুন্দৰ হৈছে। আপোনালোকৰো যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। হেল্ল' ফ্ৰেণ্ডছ, আজি মই টেঙামৰা গুটিয়ে জেলি বনাম। আহকচোন পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। টেঙামৰা জেলি বনাবলৈ আমাক কি কি ইনগ্ৰিডিয়েণ্টছ লাগে এয়া মই দেখাইছোঁ। এয়া অলপমান টেঙামৰা গুটি, এয়া লং ইলাচি গুড়ি, এচামুচ এয়া নেমু ৰস বা আপোনালোকে ভিনেগাৰো দিব পাৰিব, আৰু এয়া একাপ মই চেনি লৈছোঁ। আহকচোন প্ৰথমে মই এয়া গেছৰ ফ্লেমটো অন কৰি এটা চচ বহাই লৈছোঁ। তাত মই এয়া টেঙামৰা গুটিখিনি দি দিছোঁ। গুটিখিনি ডুব যোৱাকৈ মই অলপ পানী দিছোঁ। আৰু অকণমান নিমখ মই দি দিছোঁ। এতিয়া গুটিখিনি মই অকণমান লৰাই দিছোঁ, যাতে গুটিখিনি ভালদৰে সিজি ৰসখিনি ওলাই যায়। টেঙামৰাখিনি সিজি যোৱাত চাওকচোন ইমান ধুনীয়া কালাৰ আহিছে ইয়াৰ ৰসখিনি। এয়া মই এতিয়া আকৌ অলপ লৰাই দিছোঁ। এয়া গুটিখিনি প্ৰায় সিজিলেই, তাৰ পৰা গোটেইখিনি এয়া ৰস ওলাই গ'ল। এতিয়া মই অকণমান লৰাই গেছটো অফ কৰি দিছোঁ ঠাণ্ডা হোৱালৈকে। সেয়া গুটিখিনি ঠাণ্ডা হোৱাত মই এখন চেকনিৰে এয়া চেকি লৈছোঁ। এতিয়া মই এই টেঙামৰাৰ ৰসখিনি এটা কাপেৰে জোখ কৰি জুখি লৈছোঁ। এয়া একাপ, এয়া 2 কাপ, আৰু অকণমান এয়া বেছি হ'ল। ৰসখিনি জোখমতে ল'ব লাগিব, কিয়নো ৰসৰ জোখতে আমি চেনিও দিব লাগিব। এতিয়া গেছৰ ফ্লেমটো অন কৰি মই এয়া জেলিখিনি বনাবৰ বাবে আৰম্ভ কৰিছোঁ। যিটো কাপেৰে মই ৰসখিনি জুখি লৈছিলোঁ সেই একেই কাপেৰে মই 2 কাপ চেনি দি দিছোঁ। এই জেলিখিনি চাওকচোন কি ধুনীয়া কালাৰ আহিছে। এতিয়া জেলিখিনি হ'ল নাই চাবৰ বাবে আপোনালোকে এটা বাতিত অকণমান এয়া পানী দি ল'ব। তাৰ পাছত জেলিৰ এটা টোপাল ইয়াত দি দিব। সেয়া জেলিখিনি টোপালটো যদি আঁতৰি যায় তেতিয়া জানিব যে জেলিখিনি হোৱা নাই, আৰু টোপালটো যদি আঁতৰি নাযায় তেতিয়া আমি জানিম যে জেলিখিনি হৈ গ'ল। এতিয়া এই আমাৰ জেলিখিনি হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি ঠাণ্ডা হোৱালৈকে থৈ দিম। এতিয়া শেষত মই অকণমান লং ইলাচি গুড়ি ইয়াক গোন্ধটো ভাল হ'বৰ বাবে দি দিছোঁ, আৰু এয়া চাহৰ চামুচেৰে এচামুচ এয়া নেমু ৰস দিছোঁ, যাতে আমাৰ জেলিখিনি একেটা বেলেঞ্চতে ৰখি যায়। নহ'লে বেছি ডাঠ হৈ গ'লে আমাৰ বেয়া হয়, বহুত টান হৈ যাব। এয়া মোৰ জেলিখিনি ৰেডি হৈ গ'ল। এতিয়া ঠাণ্ডা হোৱাত মই এয়া মোৰ জেলিখিনি এটা চিচাৰ বটলত মই ভৰাই দিছোঁ।